আপুনি যদি এটিএম লৈ যায় আৰু আপোনাৰ এটিএম পিন জেনারেট নহয় তেন্তে চিন্তা নকৰিব আপুনি এইটো মোবাইলৰ হৈতে কৰিব পাৰে এইটো কেনেদৰে কৰিব চাওক আপুনি যদি মোৰ ভিডিঅ'ত প্ৰথম হয় তেন্তে আপুনি লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিব ইয়াত তিনিটা কাষ্টমাৰ কেয়াৰ নাম্বাৰ আছে এইটোত ফোন কৰিব পাৰিব আৰু এতিয়া যদি নহয় তেন্তে আপুনি মোবাইলৰ হৈতে মেছেজ কৰিব পাৰে আপোনাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ হৈতে মেছেজ কৰক 567676 পিন স্পেচ লাষ্ট ফ'ৰ ডিজিট অফ এটিএম কাৰ্ড নাম্বাৰ স্পেচ লাষ্ট ফ'ৰ ডিজিট অফ একাউণ্ট নাম্বাৰ তাৰপিছত এনেদৰে এটা মেছেজ আহিব সেইটো দিয়ে পিন জেনেৰেট কৰিব